ধান লব এটা এটা আমা বিকে দে বিকে দে ডিব্ৰুগড় নেকি হয় কি হয় কাঠফুলা কাঠফুলা টুকুলা এনে কাঠফুলা হয় এটো আমি কাঠফুলা টুকুলা এটো আমি খেতিয়কক দীঘল মানুহ সময় নাই যিসকলে কৰিবলৈ অসুবিধা হয় সিহঁতৰ কাৰণে আমি প্ৰচেছটো কৰি দিছোঁ বৰ ধুনীয়া আপোনাৰ 2 কেজি প্ৰডাকশ্যন আহিব আপোনাৰ ইয়াতে ফুল ফুলাব পাৰিব ফুল ফুলাই কিনে খাব পাৰিব বিক্ৰী কৰিব পাৰিব ব্যৱসায় বিক্ৰী চলে ইয়াত দেখা ইয়াৰ পৰা আচাৰ বনাব পাৰিব ড্ৰাই বনাব পাৰিব পাউডাৰ বনাব পাৰিব বিভিন্ন ধৰণৰ ইয়াত হেৰি আছে অতি চাইণ্টিফিক ৱেট মডাৰ্ণ মডাৰ্ণ ৱেট বনোৱা কিমান দাম এইটো এইটো আপোনাৰ খুচুৰাকৈ হ'লে এতিয়া হ'লচেল ৰেটটো বেলেগ হ'ব হ'লচেল আপোনাৰ যিমান লাগে আমি সিমান দিব পাৰিম বৰ ধন্যবাদ আমাৰ ডকুমেণ্টেৰী এইটো দিম মই সেইকাৰণে প্ৰয়োগ কৰিম দেই ধন্যবাদ হয় বনাই বনাই